দোকান হাৰ নামি যাবগা পাইলো হেতেন নহয় ইমান দেই লগাইছে ঘোড়া দাক পয়সা হিসাব কই হল বানাই বজেন্দা ঘোড়া দলা ফুনটা মারছন পয়সা হিসাব কই হল না এ মা তোমালোক আহি দিবা দে মই গৈ থাকো দোকান মুকুলাই যাবি নেকি লগত এ তই না লাগে ইমান মানুহ নধয় নহয় গাই দোকান এ ভুলাই কি স্কুটি নিব এন্টক আই মা আমি ঘোড়া দা গলে গৈ থাকো বলা এ ও গাইন বলে গৈছে এতিয়া গৈ কি কৰিবি এ লালুকি আৰু 3 টকা লাভ নহয় বঢ়িয়া আৰু 3 টকা যোগ দিলা পুৰা পুৰি 90,000 টকা হৈ যাব বজেন্দাই ফোন কৰিছে অ হেল্ল' অ ভুলা তোৰ পইচা হিচাপ কৰি হ'ল নাই অ বজেন্দা হৈ গ'ল কিমান ওলালে এ বজেন্দা আৰু যদি 3 টকা লগ লগাও পুৰা পুৰি 90,000 হ'বগে আপোনালোক আহিছে নে কি এ আমি পুটুকন ভাইটি অহাৰ লগে লগে গৈ আছো তই পইচা পাতি ভৰাই ৰেডি কৰি থচোন অ ঠিক আছে দিয়ক পুটুকন ভাইটি আহিলে আমি যাব পাৰো ঐ ইমানখিনি পইচা বেগত যাব নেকি যোৱা বস্তা লৈ আহা তাকো এটাও নহয় দুটা লৈ আহা আজি দিলাৰ মানুহ পাগল হৈ যাব 90,000 কইনচ আ যাবলৈ গাড়ী উলিয়াই মেলি ৰেডি কৰি থৈছে ফুটুকনটোৱে বেলেগ দেৰি লগাই দিয়ে দেই ইভাগেতো আমি যাবই পাওঁ আৰু দিলাৰটো ঘপকে নহয় নহয় কাগজ পত্ৰ কৰোঁতে মেলোতে কিমান টাইম লাগিব পাৰোঁ এ শকুনি মামা মোৰ কথা কি বদনাম গাই আছ 9 বজাত যাম বুলি দেখোন তই গম পাৱ ইমান টাইম লগাই দিলি নে অকণমান যেনিবা দেৰি হ'ল আৰু বজেন্দা বলক গৈ থাকো লালুকি নৌবহত আহিব নহয় নৌবহতৰ লগতে মিলা মিলি কৰি খানাটো বনাবা আৰু হাঁহ দুটা ললিত দাক মাৰিবলৈ দি দিবা তোমালোকৰ কথা শুনি বলিয়া হব লাগিব দেই হে অকণমান দেৰিকে যাম বুলি ভাবিছিলো আপুনি আহিলে যেতিয়া বলক আৰু ভোলাই মোক কালিয়ে নিমন্ত্ৰণ দিলে স্কুটিখন কাইলৈ আনিম খানাটো হব দুপৰীয়া খানাটো মোৰ ঘৰতে খাবগে মই বুলি ঘৰত খানাটো বনোৱাতকে তাৰ ঘৰত খোৱাগে ভাল আমি গলেহে হব বৈ ওলালেহি আৰু দে ঐ লালুকি তুমি নোযোৱা নেকি ঠিকে আছে দিয়ক তেতিয়াহ'লে খানাটো মেইন আহিব লৈছে চাগে এতিয়া আ দুবস্তা হৈ গ'ল নেকি পইচা বাপে বাপ ভুলাবা ইমান দূৰ পইচা আপুনি ক'ত গোটাই থৈছিলে এই নতুন টাংক এটা কিনি ফুটা কৰি তাতে ভৰাই গৈছিলো বোলো যোনদিনাই ফুল হ'ব সেইদিনাই ভাঙি পিনি নতুন মুঠৰে কিবা গাড়ী এখন আনিম আৰু কালি তেনেকুৱাতে 2 টকা এটা ভৰাইছো নুসুমাই মই বোলো আ মাল ফুল হৈ গ'ল ভঙাই কথা আৰু ভাঙিয়ে দিলো আৰু 90,000 ওলালে ন স্কুটিখনত কিমান ল'ব সেইখনতো 90,000 একদম জোখত ওলাইছে বাপৰে বাপ ডাঙৰ ডাঙৰ চাই দুটা মাৰিবলৈ ক'ব লাগিব বাইকখন কিনিলে অকল মহে চলাব পাৰিম এতিয়া স্কুটিখন কিনিছো লালুকিও চলাব পাৰিব অ সেইটো কথা দুইটাই চলাব পৰাকে কিনিছে আৰু ভোলা গাড়ীখনৰ দাম 90,000 বুলি কেনেকে গম পালি কালি ডিলাৰ এটালৈ ফোন কৰিছিলো কেছ কিনিবলৈ গলে 90,000 লাগে বুলি কলে হলেও মই 3,000 এক্সট্ৰাকে লৈ আহিছো বাৰু যিমানহে গধুৰ অকলে অকলে দাঙিবলৈ দিগদাৰ আগত গাড়ীখন চাই মেলি ফাইনেল কৰি থৈ আহো তাৰপিছত পইচাটো নিমি নহ'লে আগতীয়াকৈ ইমানখিনি খুচুৰা পইচা লৈ গলে নল'বও পাৰে নহয় খুচুৰা পইচা নল'ব নি তেতিয়া কি হ'ব এ লওঁতে ল'ব ইমানখিনি পইচা হিচাপ কৰিবলৈও দিগদাৰ নহয় সেইকাৰণে আকৌ
হিসাব করবলে চিন্তা করব লাগে ন মই তো এবাৰ কৰি আনিছো এতিয়া যদি যাও এবাৰ কৈ দিবলে কয় গটেকিটা মিলি কৈ দিম আকো কৃষ্ণ ভগবান গাড়ি কিনিবলে লাইফত ফার্স্ট টাইম দিলাও থমাইছো হৈ যাব হৈ যাব আমি মানুহ ঘৰ গিতাহে আৰু মই এটা কাম কৰাছো এই ধনিয়াম কাটক এডোখৰ কা পঠিয়াই দিয়া দুইটাই মাৰি মেলি গুচাই থাকো ঠিক আছে ৰব মানুহ আৰু আমি গিতাহে এহেতো কাজি বাগৰি বাগৰি খাব পাৰিম আমাৰ স্কুটি কৰা নিবাছো এটা পাহি কি থাকিলে কলেজলে ভালকে চলাই যাব পাৰিম ওই এতিয়া স্কুটি চলাই মৰিবকে নালাগে ধনিয়াম কাটক আপোনাক ললিত দাই মাতিছে হয় নেকি চাই লওকচোন কালাৰ এগিতাহে এভেইলেবল আছে বজেন্দা আপুনি কওকচোন আপোনাৰ কোনটো কালাৰ ভাল লাগিছে এ মোৰটো গটেকিটা কালাৰে ভাল লাগিছে তহে জানো কোনখন নিয় মোৰে বেছিকে নীলাখনহে ভাল লাগিছে অ এইটো কালাৰ লৈ লওক এইটো কালাৰ সবতকৈ বেছি বিক্ৰী হৈ আছে বজেন্দা এখন বেয়া লাগিছে নেকি অ ভাল লাগিছে এই কালাৰটো তোমালোকক কেনেকুৱা লাগিছে মজা ফেণ্টাষ্টিক গুলি এখনকে ল'ম তেতিয়াহ'লে পইচাটো কেছ কৰিবনে ফাইনেন্স এই কেছ কেছ আমাৰ লগত এইবোৰ বাকী বোকা নাই আহক তেতিয়াহ'লে আপুনি বলকচোন আমাৰ পইচাটো গাড়ীতহে আছে বজেন্দা বলক বস্তা দুটা লৈ আহোগে সঁচাকে এই কালাৰটো মজা লাগিছে দেই পাগল হৈ যাব এতিয়া তই হিচাপটো কৰি আনিছ হলো তেহেঁতৰ হিচাপটো কৰি দিব লাগিব নহয় এ ফটাফট কৰি দিম বলক ও মাই গড কালাটো কিন্তু একদম গুলশান লাগিছে দেই এ ফোনি মা মা জলদি মা জলদি মা ফেসবুকত দিব লাগিব স্মাইল স্মাইল তোমালোকে ফটো মাই হলনি বাৰু স্কুটিখন আগফালে উলিয়াই দিওঁ অ হগল হগল উলিয়াই দিওঁ বাহ বেলে তেল লাগিছে দেই খাই একদম ফেণ্টাষ্টিক লাগিব হৈ যাব নেকি এ নাই ৰহ নুম্বু গোটেই পুৰি লওক এই নুম্বু থাকি গ'লে বৰ ঘিন লাগে নহয় চাৰি কেজিমান ওলাব মাংস এইকেইটা গুড়িটাত পেলাই চুবাব আৰু কেলে আগকেইটাই নোৱাৰি নেকি এ সেইকেইটা নাই নহয় কাহানি বাই সৰিলে আমাৰ ভোলাদাহে কিনিছে ভোলাদা নামত পইচা আনিবলৈ গৈছে ৰব মাজনী এ যাচোন ভিতৰ পৰা দাখন আৰু মাংস থবলৈ গামলা এটা লোৱা কটাৰীয়ে মাংস কাটিব পাৰি নেকি যা লৈ আগে অ' ধুনীয়াম কাইদু পেটুকো আপুনি গুচাব দেই ঠিক আছে দে মই চুচনী এডাল লৈ আহোগে এ বাইদেউ আপোনাৰ হিচাপ কৰালৈহে প্ৰব্লেম হৈছে চিন্তা কৰিব নালাগে ন আমি গোটেইকেইটা আছো পটককে হিচাপ কৰি দিম হিচাপ কৰা বুলিয়ে নহয় ইমানবোৰ খুচুৰা পইচা ল'ব নোৱাৰো নহয় 50% নোট দিয়া এ নোট বুলিবলৈ মাত্ৰ 3000 টকাহে আছে এ ৰাম ইমান খুচুৰা পইচা লৈ আহিছে নোট নাই না নেকি নোট বুলিবলৈ মাত্ৰ 3000 টকাহে আছে ইয়াত কিমান আছে 90,000 বাপৰে বাপ কি কৰা এতিয়া পিছে ইমানবোৰ কইনচ কেনেকে ল'ম এটা কাম কৰিব লাগিব বেংকত গৈ সলাই আনিবগৈ লাগিব ঠিক আছে দিয়া তেতিয়াহ'লে হ'ব দিয়ক আৰু তেতিয়াহ'লে উপায়টো নাই আমি হিচাপটো কৰি দিওঁ নেকি তেতিয়াহ'লে এ ৰ'ব মই মেচিনটো লৈ আহিছোঁ বজেন্দা হিচাপ কৰিবলৈ মেচিনো আছে ইনে বাৰ্ডেন লৈ আছিলোঁ হ'ব দে এতিয়া মেচিনটো হ'লে সোনকাল হ'ব ইভাগে হিচাপ কৰিবলৈ হ'লে আকৌ এবেলা লাগিব নহয় অঁ মইতো আজি ৰাতিপুৱা 4টাৰ পৰা হিচাপ কৰি আছোঁ আহা এইটোত অলপ অলপকৈ দি যাবা এতিয়া মেচিনটো হিচাপ কৰোঁতে কিমান দেৰি লাগিব 15 মিনিটমান লাগিব আহক তেতিয়াহ'লে আৰম্ভ কৰি দিওঁ